হেঁপাহৰ ৰঙালী বিহুলৈ মাজত নথকাৰো কেইটামান দিন বাকী। ৰাজ্যজুৰি ৰঙালী বিহুক আদৰাৰ ব্যাপক প্ৰস্তুতি। প্ৰান্তে প্ৰান্তে চলিছে বিহু নাচ আৰু ঢোল বাদনৰ কৰ্মশালা। পেপাৰ শব্দত মতলীয়া সকলো ছটি আনিছে বহাগৰ বতৰা। ঢোল আৰু পেপাৰ মাতত এতিয়া এক উখল মাখল পৰিৱেশ সমগ্ৰ ৰাজ্যত। এই পৰিৱেশ সাংস্কৃতিক নগৰী খ্যাত যোৰহাটতো। যোৰহাটৰ বিভিন্ন গাঁৱতে হওক বা চহৰতে হওক, ঢোলৰ শব্দত আকৌ বহাগহাৰ এয়া আগজাননী। যেনেই চোৱা যায় তেনেই এতিয়া বিহু কৰ্মশালাক লৈ ব্যস্ত বহুজন। যোৰহাটত বিহু কৰ্মশালাবোৰত ঢোলৰ কিৰকিৰণি, জাক জাক নাচনীৰ নাচনত কঁপিছে সেউজীয়া ঘাঁহনি, বিহুৰ সাজেৰে কঁকাল ভাঙি নাচিছে নাচনীহঁতে। এয়া বয়সৰ কোনো সীমা নাই। বৰহোলা মিলিজুলি যুৱ সমাজ ইকৰাণীৰ সৌজন্যত আৰু ইকৰাণী আঞ্চলিক বিহু সন্মিলনৰ সহযোগত আয়োজন কৰা হৈছে ঢোল বাদন আৰু বিহু নাচৰ কৰ্মশালা। কণমানি নাচনীহঁত ওলাই আহিছে বিহুৰ আখৰালৈ। আনহাতে যোৰহাটৰ ভিন্ন ঠাইৰ লগতে জেল ৰোড কমলাবৰীয়াতো চলিছে বিহুৰ এই কৰ্মশালা। 17 মাৰ্চৰ পৰা 31 মাৰ্চলৈকে অনুষ্ঠিত হ'বলগীয়া এই কৰ্মশালাত অংশগ্ৰহণ কৰিছে প্ৰায় 90ৰো অধিক ছাত্ৰ ছাত্ৰীয়ে।